মানে দুমাহৰ আগত আমি গৈছিলোঁ মেলা চাবলৈ, নেহবালৈ গৈছিলোঁ। স্বাগতম জনাইছোঁ মোৰ অন্য এটি নতুন ভিডিঅ'লৈ। আৰু এইটো বছৰ মোৰ এইটো ছেকেণ্ড ব্লগ হয়। ফাৰ্ষ্ট ব্লগ আপোনালোকে নিশ্চয় চালে, মানে কালি আপলোড দিছোঁ মই এইটো। যদি কোনোবাই চোৱা নাই এবাৰ গৈ চাবগৈ, মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম। আৰু যোনে চালে চালেই, আৰু যোনে নাচাওঁ চাই দিবগৈ এবাৰ, ডেছক্ৰিপশ্যন লিংকটো থাকিবই। আৰু এতিয়া মই আছোঁ বৰ্তমান ৰুমত আছোঁ, টাউনত, মানে ঘৰলৈ ঘৰৰ পৰা কালি আহিছোঁ মই। আৰু আজি এক্সাম আছোঁ, এক্সাম দিলোঁ, তো এতিয়া ফ্ৰী আছোঁ। এতিয়া যাব ওলাইছোঁ ভোগালী মেলা চাবলৈ, নগাঁও নেহবালৈ ভোগালী মেলা হৈ আছে, তো আজি এপাক চাওঁগৈ। আৰু মোৰ আজি ৰুমটো চেঞ্জ কৰা হ'ল, মানে যোৱাগৰ ৰুমটো চেঞ্জ কৰিছিলোঁ, 7 তাৰিখে ৰুম চেঞ্জ কৰিছিলোঁ। আৰু এতিয়া নতুন ৰুম হয় এইটো, এইটো বিৰাজৰ ৰুম, এইটো বিৰাজ, বিৰাজ হাই, এইটো বিৰাজ, আৰু এইটো হ'ল মোৰ ৰুম। তো এতিয়া বৰ্তমান গৈ থাকোঁ, মানে দেৰি হৈছে, এতিয়া টাইম হৈ গ'ল 7টা, আৰু বেছি দেৰি গৈ নাথাকোঁ, বেছি দেৰি হ'লে আকৌ আহি পেলাই ভাত পানী বনাব লাগিব, দেৰি হৈ যাব। গতিকে গৈ থাকোঁ, ভিডিঅ' শেষলৈকে চাই থাকিব। ধামাকা হ'বলৈ গৈ আছে আজি, পুৰা তলা চলা মাৰি দিলোঁ, এতিয়া যাওঁ আৰু, দেৰি হৈছেগৈ। তো গাইজ, বৰ্তমান পাই গ'লোঁহি আধা, আৰু এতিয়াখিনি ৰখিছোঁ, মানে মানে আমাৰ ঘৰ ৰুমৰ পৰা বেছি দূৰ নহয়, ৰুমৰ পৰা প্ৰায় 2 কিলোমিটাৰমান হয়, তো ইয়াতে অলপ ৰখিছোঁ। আৰু মানে বিৰাজ, মানে দুমাহৰ আগত আমি গৈছিলোঁ মেলা চাবলৈ, নেহবালিত গৈছিলোঁ, মানে তেতিয়া আছিল মেগা ফেষ্টিভেল, আৰু এতিয়া হ'ল ভোগালী মেলা, গতিকে এপাক চাই আহোঁ, আৰু বেছি দূৰ নাই। তো গাইজ, ফাইনেলি বৰ্তমান আহি পাই গ'লোঁ মেলা, এতিয়া বৰ্তমান মেলা সোমাই আছিলে, একো চোৱাই নাই। তো এতিয়া আপোনালোকক দেখুৱাইছোঁ ভালদৰে, মই মানে বেছি কথা নকওঁ, ইয়াত হুলস্থুলটো বেছি, মানে আৰু কিবা মিউজিক লাগিছে, কপিয়াত লাগিব পাই, তো সেইটো সেইবুলি ছাৰক মই অলপ দেখুৱাইছোঁ ভালদৰে, কথা বেছি নকওঁ ছাৰে। আমি আহিছোঁ এখন লটাৰী খেলত, মইতো বাৰু টিকেট কটা নাই, বিৰাজে টিকেট কাটিলে, বাট কাম নহ'ল, এনেই ঠগ খালোঁ। বৰ্তমান লছোঁ এইপিনে ঘুগুনি আৰু পকৰি, মানে দুইটাই খাই লওঁ, ভোক লাগি গৈছে, খাই লওঁ। তো এতিয়া খাই খুৱাই একে চাফা হৈ গ'ল, দেখা পাছে ইয়াক খাই হোৱাই নাই, তো ই খাই আছে, খাই চাফা। আৰু বেছি দেৰি নকৰোঁ, অলপ পিছতে গৈ আছোঁ। Thank you.
আৰু এতিয়া সোমাইছোঁ মিছলৰ দোকানত, মানে ঘুগুনি পকৰি খাই পেলাই মানে ভোক নুগুছিলে আৰু বোলো মিছল কেইটামান লৈ লওঁ, খাই খাই ঘৰলৈ গৈ থাকিম। তো গাইছ, বৰ্তমান আহি আছোঁ, মানে আধা পালোহি আৰু আৰু হয়তো দহ মিনিটমান লাগিব চাগে, দহ মিনিট লাগিব বেছি নালাগে। তেতিয়া গৈ থাকোঁ, মানে টাইমো গধুৰ হৈ গ'ল, টাইম এতিয়া হৈ গ'ল 10:00। গেটত অলপ মাৰি লৈ গম নাপাওঁ, ৰুমৰ মানে এতিয়া কি হয় তাকে ভাবি আছোঁ। এতিয়া বৰ্তমান আহি আছোঁ, ভাগৰ বহুত লাগিছে, খোজকাঢ়ি গ'লোঁ। আৰু মানে মেলাত কেইটা গৈছোঁ, আমি 6:30 গৈছোঁ আৰু এতিয়া আহিছোঁ 10:00 গ'ল, 10:00 বাজিছোঁ এতিয়া। তো এতিয়া কি ক'ম, গৈ থাকোঁ, গৈ পেলাই ডাইৰেক্ট ৰুমত লগ পাই আছোঁ। আৰু এতিয়া আহি পাই গ'লোহি বৰ্তমান, মানে ৰুমত পালোহি আৰু এতিয়া টাইমটো বহুত হ'ব, টাইম প্ৰায় 10:30 বাজিলে আৰু এতিয়া বেছি টাইম নকৰোঁ। আৰু আজি মানে গ'লোঁ মেলা চাবলৈ, তাত হেৰি আহিছিলে জুনিয়ৰ জুবিন মাছিলে, বহুত মানে বেয়াকৈ ভাইৰেল হৈছিলে, মানে জুবিন দাহঁতি একে চেম মাত, গান শুনি খুব ভাল লাগিলে। মই কৈছোঁ চালোঁ আজি ধুনীয়া প্ৰগ্ৰামত, ধুনীয়া গান চালোঁ। আৰু হিমন্ত বিশ্বকুমাৰ এনেকৈ মানে চেম ভইচ দিয়ে মানুহজন, চিনি পাইছে সেই নিশ্চয়, তেওঁ আহিছিলে আৰু প্ৰগ্ৰাম চালোঁ। মেলা বহুত ডাঙৰকৈ আছে বা ভোগালী মেলা, গতিকে চালোঁ, খুব ভাল লাগিলে। আগতেও গৈছোঁ মই, আৰু মেলা হৈ থাকে ন, তাত প্ৰায় 12 মাহত, 12টা নহ'লেও 11টামান মেলা হয়ে। যদি আজি ভিডিঅ' চাই ভাল পালে তেন্তে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু যদি চেনেলটো নতুনকৈ চাই আছে তেন্তে ছাবস্ক্ৰাইব কৰিব। আকৌ পুনৰ এটা নতুন ব্লগত লগ পাম, তো আজিলৈ বাই বাই। আৰু ডেছক্ৰিপশ্যন লিংকটো আছে মোৰ আগৰ ব্লগটো, গোটেই চাব পাহৰি যাব। তো আজিলৈ বাই বাই, বিৰাজ, বাই বাই, লগ পাইছোঁ নেক্সট ব্লগত।